দিয়াৰ আগত পুলিচ চেক বহিছে, আমি এটা ৰখিব লাগিব, কি কয় চাওঁচোন পুলিচে কি কয়, আমাক কি চায়। হয় ফ্ৰেণ্ডছ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আৰু এটা নতুন ভিডিঅ'লৈ। আজি আমি গৈ আছোঁ অৰুণাচল বৰ্ডাৰ, যাওঁতে আমি পাই যাম বগীবিল দলং। আপোনালোকক যিসকলে বগীবিল দলংখন দেখা নাই, মোৰ ভিডিঅ' মাধ্যমে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আজি ফেচ কেম নকৰোঁ কাৰণ মই গাড়ীতে বহি আছোঁ, বহুত গৰম, ওলাবলৈ মন যোৱা নাই, মানে আমাৰ বহুত দেৰি হৈছে, সেইকাৰণে বেয়া নাপাব আপোনালোকক, আজি মই ফেচ কেম কৰিব নোৱাৰিম। একো নাই, মোৰ মুখখননো কিমান চাব, আপোনালোকে ইয়াৰ জেগাবোৰ উপভোগ কৰকচোন। আমি এতিয়া গৈ আছোঁ অৰুণাচল বৰ্ডাৰ দেখি, এতিয়ালৈ বলকচোন আমাৰ লগত, উপভোগ কৰক ইয়াৰ সৌন্দৰ্য। আপোনালোকে যিখন দেখি আছে এইখন হ'ল বগীবিল দলং, যিখন দলং লৈ আমি অসমবাসীয়ে গৌৰৱ কৰোঁ। দীৰ্ঘদিনৰ এটা বিৰতিৰ পিছত, দীৰ্ঘদিনৰ সমস্যা এটা দূৰ হ'ল বগীবিল দলংখন নিৰ্মাণ কৰি। এই দলংখন ডিব্ৰুগড় জিলা আৰু ধেমাজি জিলাত পৰে। এই বগীবিল দলংখনৰ মুঠ দৈৰ্ঘ্য 4.98 কিলোমিটাৰ, এখন বিশাল দলং। আপোনালোকে দেখিছে এখন বৃহৎ দলং, ইয়াৰ কাষত গৈ মানুহে চেলফি লোৱাও দেখা গৈছে, এখন আটক ধুনীয়াকৈ সজাই তোলা হৈছে। ২০১৮ চনত এই দলংখন মুকলি কৰা হৈছে। এই দলংখনে যাতায়াতৰ ক্ষেত্ৰত বহুতো সুবিধা আনি দিলে, অতি দূৰ বাট অতি সহজে এতিয়া অতিক্ৰম কৰিব পাৰি, বেছি দেৰি নালাগে। আপোনালোকে ইয়াৰ সৌন্দৰ্য উপভোগ কৰি আপুনি দলংখনৰ পাৰ হওঁতে কেতিয়া পাৰ হয় গমেই নাপাব, আপোনালোকে উপভোগ কৰকচোন। আচলতে এই দলঙৰ কাষত ৰৈ ৰৈ কিছুমানে চেলফি মাৰে, ফটো মাৰে, তাৰ ফলত কিছুমান ঘটনাও হৈছে। অনুৰোধ জনাইছোঁ যাতে আপুনি যান জঁটৰ সৃষ্টি নকৰিব, সাৱধানে থাকক আৰু ধুনীয়াকৈ কাষত গৈ পেলাই চেলফি লওক, কিন্তু ইয়াৰ মাজত আহি পেলাই চেলফি নল'ব, কাৰণ ইয়াৰ গাড়ীবোৰ গৈ থাকে, সাৱধানতা ল'ব লাগে সকলো ক্ষেত্ৰতে। আপোনালোকে ইয়াৰ পৰিৱেশ উপভোগ কৰকচোন, ইমান ধুনীয়াকৈ এখন দলং আছে, ইমান মনোৰম দৃশ্য উপভোগ কৰক আপোনালোকে। আজি বতৰো ইমান ভাল নহয়, তাৰপিছতে আমি গৈ আছোঁ, বৰষুণ দিব চাগে, দেখিছে এইবোৰ ভাল লাগিছে তেওঁলোকে গৈ। আমি গৈ আছোঁ জোনাই, দেখ বলকচোন আমি ৰাস্তাত কি কি পাওঁ, কি কি হ'ল সকলোবোৰ আপোনালোকে চক উপভোগ কৰক। চাৰিওফালে দেখিছে গছ গছনি, সুন্দৰ পৰিৱেশ।
বৰ্তমান আমি আহি পাইছোঁ এই প্ৰবাহ সংৰক্ষিত বনাঞ্চল ধেমাজি জিলাৰ সীমান্তৱৰ্তী জোনাই মহকুমাৰ সদৰ পূব দিশে অসম অৰুণাচল প্ৰদেশৰ সীমান্ত তথা চিয়াং ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত বৰ্ষাৰণ্য প্ৰবাহ সংৰক্ষিত বনাঞ্চল। প্ৰবাহ অঞ্চলৰ সমীপথ ঐৰামঘাটৰ সমীপথ চিৰাং আৰু ব্ৰহ্মপুত্ৰ সংগমস্থল। এই অঞ্চলত বিভিন্ন জীৱ জন্তু জীৱ বৈচিত্ৰ পোৱা যায়। এই অঞ্চলত আপোনালোকে উপভোগ কৰকচোন, ইয়াত বিভিন্ন সেউজীয়া, চাৰিওফালে বিভিন্ন গছ গছনি জীৱ জন্তু আছে, সেউজবুলীয়া বনভূমি আৰু জীৱ জন্তুৰে ভৰি আছে এই অভয়াৰণ্যখনত, বনাঞ্চলখনত, সংৰক্ষিত বনাঞ্চল। ইয়াৰ পৰিৱেশ সঁচাকৈ অতি সুন্দৰ। আপোনালোকে ইয়াক মই ভাষাৰে কৈ প্ৰকাশ কৰিব নোৱাৰোঁ, আপোনালোকে উপভোগ কৰকচোন এই প্ৰবাহ সংৰক্ষিত বনাঞ্চলখন। মই জনামতে এখন লেকু নদী, যদি ভুল হয় ক্ষমা কৰিব, মই ইমান ভালকৈ নাজানো, লগৰ এজনেহে কৈছে লেকু নদী বুলি। এখন সুন্দৰ নদী, গোটেই শিলগুটিয়ে ভৰি আছে নদীখনত, তলত বোকা নাই, শিলগুটি চাফা, ইয়াত কোনো আৱৰ্জনা পেলোৱা দেখা নাই। এনেকুৱা আচলতে নদী হ'ব লাগে, আমাৰ ইয়াতো হ'ব লাগে, যে আৱৰ্জনা মুক্ত এখন সুন্দৰ নদী। দেখিছে চাৰিওফালে শিলগুটি, এখন সুন্দৰ পানী বৈ আছে। ইয়াত আচলতে গা ধুবলৈ মন গৈছে, ইমানেই গৰম যে আপোনালোকে চাওকচোন লেকু নদী। ভুল হ'বও পাৰে নামটো, কিন্তু লগৰজনে কোৱা মতে লেকু নদী। এই নদীৰ আপোনালোকে যদি কিবা বৈশিষ্ট্যৰ বিষয়ে জানে ক'বচোন, কমেণ্ট কৰিব। আপোনালোকৰ যদি এই অঞ্চলত আছে কমেণ্ট কৰি জনাব। আচলতে আমি এটা অনুষ্ঠানত আহিলোঁ, অনুষ্ঠান সামৰণি হৈছেগৈ আৰু। আপোনালোকক আজি ভিডিঅ'টোৰ মাধ্যমেৰে কিছু কিছু জেগা দেখাবলৈ চেষ্টা কৰিলোঁ। বগীবিল বীচ হওক, ৰিজাৰ্ভ প্ৰবাহ হওক, নদী লেকু হওক, আপোনালোকক দেখালোঁ, কেনে পালে আপোনালোকে ক'বচোন। আজি আমাৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰিব, লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। যদি আপোনালোকে মোৰ চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ বাই।